নমস্কাৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষাৰ ফলাফল অহা 27 জুন তাৰিখে ৰাতিপুৱা 9টা বজাত তোমাৰ প্ৰকাশ পাব। সেইটো বিষয়ে হয়তো বহুত ষ্টুডেণ্টে অলৰেডি গম পাইছে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কথাষাৰ অলৰেডি জনাইছে আৰু কাউন্সিলৰ ফালৰ পৰা খুব সোনকালে এখন নটিচ আহিব যে 27 জুন তাৰিখে ৰাতিপুৱা তোমালোকৰ যি ৰিজাল্ট হয় সেই ৰিজাল্টটো ঘোষণা কৰিব। উচ্চতৰ মাধ্যমিকৰ যিসকল ছাত্ৰ ছাত্ৰী আছা সকলোকে মই শুভেচ্ছা জনালোঁ, শুভকামনা জনালোঁ যাতে তোমালোকে মনে বিচৰা এটা ভাল ৰিজাল্ট কৰা। আৰু বহুত ক্ষেত্ৰত ৰিজাল্টৰ যি সময় সেই সময়লৈ বহুত কিছুমান পৰিস্থিতিৰ সৃষ্টি হৈছিলে, যিহেতু বানপানী হওক বা আৰু কিছুমান পৰিস্থিতিৰ কাৰণে ৰিজাল্টটো অলপমান দেৰি হ'ল। হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো 20 তাৰিখৰ আগত প্ৰকাশ পোৱাটো কথা আছিলে, কিন্তু আজি অলপমান লেট হৈ গৈছে। যি কি নহওক, সোমবাৰে ৰাতিপুৱা 9টা বজাৰ ভিতৰত প্ৰকাশ পাব আৰু এই যি ৰিজাল্ট প্ৰকাশ পাব তাত বহুত ছাত্ৰ ছাত্ৰীয়ে এই ক্ষেত্ৰত কি হয়, যিহেতু বৰ্তমান তোমাৰ বেলেগ বেলেগ এণ্ট্ৰেন্স এক্সামিনেশ্যনখিনি অলৰেডি ষ্টাৰ্টেড হৈ গৈছে, কিছুমানৰ ফৰ্ম ফিল আপ হৈ গৈছে, কিছুমানৰ এক্সাম চলি আছে, গতিকে সেই সকলো ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকল ভৱিষ্যতে আগবাঢ়ি যাবলৈ তেওঁলোকে নেক্সট যিটো ষ্টেপ হ'ব এডুকেশ্যনৰ তাত ক'ত তেওঁলোকে যাব পাৰিব কি নাই সকলো এই ৰিজাল্টৰ ওপৰতে ডিপেণ্ড কৰি আছে। গতিকে সকলো ছাত্ৰ ছাত্ৰী এটা ভাল ৰিজাল্ট হওক মই পুনৰবাৰ ক'লোঁ আৰু এই ইনফৰ্মেশ্যনটো তোমালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। তোমালোকেও হয়তো অলৰেডি ইনফৰ্মেশ্যনখিনি পাইছা। আজি ভিডিঅ'টো ইমানখিনিয়ে, ধন্যবাদ।